Tobakar Khutargaon Gaon Panchayat or Duinong Wardot Uttapta Poristhiti. Jalasinchan Bibhagor Nala Nirman Karjot Aniyom Obhijogot Raij Aru Thikadarar Majot Srishti Hoise Uttapta Poristhitir. Nala Nirmanor Karjor Babe 2 Kotiro Adhik Taka Abortan Hoar Ek Guruttor Obhijog Uikkhapon Hoise. Kintu Kamot Kormochari Othoba Thikadare Raijok Kono Dhoronor Hisab Nidi Nij Moy Motalire Kam Koribar Obhijog Ase. উল্লেখযোগ্য যে নলা নির্মাণ কৰিবলৈ অনা সিমেন্টবোৰ কৰ্মস্থলীৰ পৰা বহুত দূৰত ৰখাত সিমেন্টবোৰ চুৰি হোৱাৰ কোনো সন্দেহ নাই বুলি ৰাইজে মত পোষণ কৰিছে প্ৰশ্ন হয় জলসিঞ্চন বিভাগে ইমান টকা আবণ্টন দিয়াৰ পিছতো নলা নিৰ্মাণৰ কাৰ্যত ইমান অনিয়ম কিয় কাৰ সত্যসেত সংগৃহীত হৈছে এই দুৰ্নীতি আমি আগত কৈছিলোঁ এই সাইটৰ মৰিজনক কণ্টেইনাৰ লক পোৱা নাই আৰু আছে সাইটত মানে এবিলাক খুদিছিলোঁ ইহঁতে কৈছে আমি নাজানো এইবিলাক কণ্ট্ৰেক্টাৰে জানে তেতিয়া কণ্ট্ৰেক্টাৰৰ পাত্তা নিদিয়ে ইহঁতে আমি কৈছিলোঁ যে কামৰ এমাউণ্টটো কেনেকুৱা আছে আমি ৰাইজে বিচাৰি আছোঁ এইটো দেখাই দিওঁ কেনেকুৱা এমাউণ্ট আছে এইটো চাম আমি কিন্তু ইহঁতে পাত্তা নিদিলে আজি চিমিট গাড়ী এখন আহিছে আহি পেলাই আমাৰ ৰাইজে ধৰিছে ইয়াত আনলোড হ'ব লাগে ইয়াত ৰাইট চাইডত ইয়াত এণ্টিৰ লগত কাম জেগাৰ লগত ইয়াতে কাম হ'ব ইয়াতে চিমিট আনলোড হ'ব লাগে ইয়াত নকৰি পেলাই ইহঁতে আৰু আধা ফালক নিচিনা এইফালে লৈ বাম চাইডৰ এণ্টি পাৰ হৈ যাব লাগে তাত গৈ পেলাই আনলোড হ'ব লাগে তাৰ পৰা আনিল নেবাৰে গ'লে আৰু যাব লাগিব 50 নলৰ মূৰত যাব লাগিব তেতিয়া ৰাইজে কৈছে তাত নহ'ব তেতিয়া মৰিবজনে কৈছে আমি নিজ আনলোড কৰিমেই ইয়াত তেতিয়া মৰিবজনে ইয়াত ৰাইজক বিৰাট গালি গালাজ দিছে আৰু বহুত গালি দিছে ৰাইজে ধৰিছে তুমি কিয় গালি দিছা কয় আমাৰ ইচ্ছা গাড়ীখনৰ ড্ৰাইভাৰবিলাকৰ ভুল নাই লেবাৰৰ ভুল নাই এতিয়া লেবাৰ সিহঁতে এক পাৰ্টি আনিছে আৰু জনে আৰেক পাৰ্টি আনিছে এনেকুৱা ইয়াতো কৰি আছে আৰু ইয়াততো কামটো এই আপোনালোকে চাওক এইটো কামত এইটো কেনেকুৱা হৈ আছে এইটো বোকা লাগি আছে তলত এইটো ৰাবিছৰ নিচত ইমানটো বোকা আছে ইমান হ'ব কমচে কম 3 ফুটমান হ'ব ইয়াৰ ওপৰত ৰাবিছ পেলাই দিছে আধা ইঞ্চি বা 1 কেজি বা 1.5 ইঞ্চি হ'ব ইয়াৰ ওপৰত নহ'ব কিমান লাখ টকাৰ কাম আহিছে এইটো এইটো ইয়াতে তত্ত্ব দিয়া নাই নহয় এতিয়া আমাৰ আপোনালোকে বিচাৰিছিল নেকি আমি বিচাৰিছোঁ এইটো নিদিয়ে নিদিয়ে কণ্ট্ৰেক্টৰজনৰ নাম কি কণ্ট্ৰেক্টৰৰ নামটো এতিয়া মই ওলাব পৰা নাই সিহঁতে নাম নকয় মৰিজনৰ নাম জানো মৰিজন এজন আছে সাইড মৰিব আছে এজন নাছিল না আপোনালোকক হিচাপ নিদি হিচাপ নিদি আধাৰ জিলা স্থাপন কৰিছিল নেকি আধাৰ জিলা একো স্থাপন কৰা নাই কাম চালু কৰিছে কাম চালু কৰি আছে মৰিবখন এতিয়া পলাই গ'ল কোন পালে নাজানো এতিয়া সি ইয়াত অহা নাই আমি খবৰ লৈছিলোঁ আহা তুমি এতিয়া অহা নাই এতিয়া আৰু এজন আহিছে সাইড মৰিব এইটো মৰিব না কি হয় মৰিবৰ ওপৰতে হ'ব বিভাগীয় কর্তৃপক্ষ কি ব্যবস্থা লব ঠিকাদার তথা দুর্নীতি সংঘটিত করা লোকসকলের বিরুদ্ধে সেয়া সময়তে লক্ষণীয় হব দবকাৰ পৰা ইশাক আহমেদৰ ৰিপৰ্ট টাইমছ গুৱাহাটী